ৰোহিত শৰ্মাক জ্যেষ্ঠ ভাতৃ হিচাপে গণ্য কৰে হাৰ্দিক পাণ্ডিয়াই। অধিনায়কত্ব কাঢ়ি ললেও ৰোহিতে সদায় তেওঁক পূৰ্বৰ দৰেই স্নেহ কৰিব বুলি গণ্য কৰে হাৰ্দিকে। ৰোহিতৰ উপদেশে তেওঁক অধিনায়ক হিচাপে আই পি এলৰ সহায় কৰিব বুলিয়েই বিবেচনা কৰে হাৰ্দিক পাণ্ডিয়াই। গুজৰাট টাইটানছৰ পৰা আকৌ মুম্বাই ইণ্ডিয়ানছৰ সৈতে চুক্তিবদ্ধ হোৱাৰ পিছত প্ৰথমবাৰলৈ এই সংক্ৰান্তত মুখ খুলিছে অলৰাউণ্ডাৰজনে। ৰোহিতৰ সৈতে কোনো শত্ৰুতা নাই বুলিও ব্যক্ত কৰিছে হাৰ্দিক পাণ্ডিয়াই। আচম্বিত ৰোহিত শৰ্মাক মুম্বাই ইণ্ডিয়ানছৰ অধিনায়কত্বৰ পৰা অপসাৰণৰ প্ৰসংগত এতিয়াও ক্ষোভ মাৰ যোৱা নাই অনুৰাগীৰ। মুম্বাইৰ ডাইহাৰ্ড অনুৰাগীয়ে অধিনায়ক হিচাপে মানি লোৱা নাই হাৰ্দিক পাণ্ডিয়াক। আনহাতে তাৎক্ষণিকভাৱে সিদ্ধান্ত গ্ৰহণ কৰি ৰোহিতৰ পৰা দলৰ বাকজুৰি কাঢ়ি লোৱা হৈছে বুলিও শেহতীয়া তথ্যই প্ৰমাণ কৰিছে। আনকি প্ৰকাশিত হৈছে এলানি বিস্ফোৰক হোৱাটছআপ চেটিং। তাৰ পিছতো ৰোহিতে দল পৰিচালনাৰ দিশত পৰামৰ্শ দিব বুলি আশা প্ৰকাশ কৰিছে হাৰ্দিকে। প্ৰথমবাৰলৈ বিতৰ্কৰ বিষয়ে মুখ খুলি তেওঁ কামনা কৰিছে হিতুপদেশ। হাৰ্দিকৰ মতে তেওঁ উৰাটো জীৱন ৰোহিতৰ অধীনতে ক্ৰিকেট খেলিছে, গতিকে সমাগত আই পি এলতো ৰোহিতেই তেওঁক সফলতাৰ পথ প্ৰদৰ্শন কৰিব। 2015 চনৰ পৰা ক্ৰিকেটৰ কেৰিয়াৰ আৰম্ভ কৰি সাম্প্ৰতিক স্থানত উপস্থিত হোৱাটো সপোন যেন বুলিও প্ৰকাশ কৰিছে হাৰ্দিকে। খেলুৱৈজনৰ মতে ৰোহিত শৰ্মাই তেওঁক জীৱনৰ প্ৰতিটো ক্ষণতে সহায় কৰি আহিছে, গতিকে আগন্তুক আই পি এলতো সঠিকভাৱে তেওঁক দিক নিৰ্দেশনা প্ৰদান কৰিব। পিছে হাৰ্দিকৰ নম্ৰতাক স্বীকাৰ কৰিব পৰা নাই ৰোহিত শৰ্মাৰ অনুৰাগীয়ে। কেপ্টেইন সলনি হোৱাৰ পিছত দৈনিক ইনষ্টাগ্ৰামত কমিছে মুম্বাইৰ ফলোৱাৰ। তদুপৰি ৰোহিতেও এইবাৰৰ আই পি এলৰ পিছতে দল সলনি কৰিব পাৰে বুলিও চৰ্চা চলিছে। ৰোহিতে চেন্নাইত যোগদান কৰাৰ বিষয়েও প্ৰকাশ পাইছে খবৰ। নিউজ ডেস্ক, বাৰ্তা।